Namaskar. মই আজি আপোনাৰ ওচৰত আনিছোঁ ৰাই ভাটো। ৰাই ভাটো ইংৰাজীত কোৱা হয় লাৰ্জ ইণ্ডিয়ান পেৰাকিট। এইটো আলেকজেণ্ডাৰ পেৰাকিটৰ চব চাব স্পেচিছ বুলি কোৱা হয়। বিজ্ঞানৰ নাম চিটাগুলা এনপেট্ৰিয়া। হাটছনে 1837 চনৰ নামটো উলিয়াইছিল আৰু ইয়াৰ সংস্কৃত নাম হ'ল হুক পক্ষী, হিন্দী নাম ৰাইটোটা, বাঙালী নাম চন্দনা, নেপালী নাম কাৰাৰিয়া আৰু আমাৰ ভাষাত কোৱা হৈছে ৰাই ভাটো। ৰাই ভাটো এবিধ বৰ সুন্দৰ সেউজীয়া ৰঙৰ চৰাই, ডাঙৰ আকৃতিৰ কাৰণে লাৰ্জ শব্দটো ব্যৱহাৰ কৰিছে। আমাৰ হিমালয় পৰ্বতৰ নামনিৰ ভূভাগ, নেপাল, ভূটান, ভাৰতবৰ্ষৰ উত্তৰাঞ্চল এইখিনি এইবিলাক অঞ্চলত ফল মূল বেছি পোৱা যায় কাৰণে তাতে ইয়াৰ বসতিস্থল হিচাপে গ্ৰহণ কৰিছে। গতিকে এই চৰাইবিধো আজিকালি প্ৰায় অৱলুপ্তিৰ ফালে আগবাঢ়িছে, কাৰণ খাদ্যৰ অভাৱ আৰু উপযুক্ত পৰিৱেশৰ অভাৱ, আশ্ৰয়স্থলৰ অভাৱ, এইবিলাকৰ সংকটত পৰি পেলাই সিহঁতে আমাৰ পৰিৱেশৰ পৰা আঁতৰি গৈছে। আগতে আমাৰ পৰিৱেশত এইবিলাক চৰাই যেতিয়া আমাৰ খাদ্যৰ মানে প্ৰাচুৰ্য আছিলে তেতিয়া আমাৰ ইয়াতে সুন্দৰকৈ বসতি কৰি আছিল। এতিয়া আমাৰ ইয়াৰ হাবি জংঘল কাকা কাটি শাস্তং কৰা হ'ল বা ফল মূলৰ গছ কটো নাইকিয়া হ'ল, আমি কোনেও যত্নও নকৰোঁ। আমি যদি ৰুবলৈ চেষ্টা কৰোঁ ফল মূলৰ গছ, মমদৰি আমৰ গছ, এইবিলাক নানান ধৰণৰ ফলৰ গছ লৈ আমি ৰোপণ কৰিবলৈ চেষ্টা কৰোঁ, তেতিয়া হয়তো আমি আকৌ এই চৰাইবিলাক ঘূৰাই পাম। আৰু যদি আমি যত্ন নকৰোঁ, খালী জংঘল কাকা কাটিয়ে ফুৰোঁ, হাবি কাটিয়ে ফুৰোঁ, আশ্ৰয়স্থল নাপালে, গছৰ নাপালে বংশ বৃদ্ধি কৰিব নোৱাৰে। আৰু ইহঁতে আমৰ গছত বেছিকৈ বংশ বৃদ্ধি কৰা আমি দেখা পাইছোঁ। আমি ল'ৰালি কালৰ পৰা এইবিলাক কথা খুব লক্ষ্য কৰি আছিলোঁ যে আমৰ তলত ধৰক গছৰ সৰুংটো থাকে, সৰুঙৰ আগত যিটো মানে পাপবিলাক ওলমি থাকে তেনেকুৱা যে মানুহে দেখা নাপায়, সিহঁতৰ বাঁহটো যাতে কোনেও দেখা নাপায় সেনেকুৱা সিহঁতে বাঁহ থকা যে গতিকে তাতে বাঁহ নহয় মানে সৰুং এটা গছৰ সৰুঙৰ। আৰু যদি সৰুংটো ঠেক বুলি ভাবে তেতিয়া সিহঁতে যিটো ঠোঁট আছে বেকা ঠাল ঠাল টকা ঠোঁট ভাগ জগা সেইদৰে গুটি গুটি লৈ বহল কৰি লয়, লৈ পেলাই বাঁহটো সাজে, তিনি চাৰিটাকৈ কণী পাৰে, কণী পাৰি বংশ বৃদ্ধি কৰে। বংশ বৃদ্ধিৰ আৰু 15-16 বা 18 দিনীয়া হয়। তাৰপিছতে পোৱালি জগাৰ সময়ত কিন্তু আমাৰ মানুহবিলাকে কেনেকৈ দেখা পায় ক'ব নোৱাৰোঁ, বাচ্চা হ'বই নাপায় খাদ্য মানে গাত নোম উপজিলে বা উপজা নাই বা নোম হয় গজা নাই তেনেকুৱা সময়তে উলিয়াই লৈ আহি পোৱালিবিলাকে অন্যায় কৰে। আৰু যদি আমি অন্যায় নকৰি মাহতে ডাঙৰ হ'ব দিওঁ তেতিয়াহ'লে কিন্তু এইবিলাক ভাতৰ অন্যায় নহয়। আৰু আমি মৰমৰ চকুৰে চালে ফলৰ গছ ৰুই দিব পাৰিলে, হাবিৰ সৃষ্টি কৰিব পাৰিলে অপৰ্যাপ্তভাৱে, তেতিয়া কিন্তু আমি এইবিলাক চৰাই আঁতৰাই পাম, নহ'লে আমাৰ পৰা আঁতৰি যাব, হয়তো পৃথিৱীৰ পৰা এটা সময়ত নোহোৱা হৈ যাব। নমস্কাৰ।